দুটা দিনৰ পূৰ্বৰ লাষ্ট গেটৰ ফ্লেশবেক। লাষ্ট গেটৰ প্ৰতিবাদ স্থলীত হাই প্ৰফাইল ৰাজনীতিজ্ঞ। এনআৰচিৰ প্ৰসংগত দিছপুৰ লাষ্ট গেট উত্তাল কৰিবলৈ অহা বঙালী সংগঠনৰ খুৰত খুৰ মিলাবলৈ ভিৰ কৰিলেহি কেইবাজনো শাসক বিৰোধী বিধায়কে। দিনৰ পোহৰৰ দৰে ফটফটীয়া তেওঁলোকৰ উদ্দেশ্য। পিছে ভোট বেংকৰ আশা নথকা প্ৰতিবাদকাৰীৰ প্ৰতি নিৰ্বিকাৰ নেতা পানী নেতা। মঙলবাৰৰ প্ৰতিবাদস্থলীত নাই খবৰ নটা। বুধবাৰেও সদৌ অসম প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয় মধ্যাহ্ন ভোজন ৰান্ধনি সন্থা, অবড়ো সুৰক্ষা সমিতি, সদৌ অসম চাওতাল ছাত্ৰ সন্থাই সাব্যস্ত কৰে প্ৰতিবাদ। পিছে বুধবাৰেও খাৰখুৰ নাই নেতা পানী নেতাৰ, উত্তৰ নকৈ দিয়াৰ নিষ্প্ৰয়োজন। ভিডিঅ' জাৰ্ণেলিষ্ট হিমাংশুৰ সৈতে হেমন্ত বেছ, প্ৰাগ নিউজ, গুৱাহাটী।